नमस्कार एया इभिनिंग हेडलाइन्स आरु स्टुडियोत मय मौसुमी शर्मा बरुवा प्रथम तो ब्रेकिंग न्यूज कासारर अहोम मिजोरम सीमांतत उत्तेजना सीमांतवर्ती लाइलापुर खुलिसरात बोमा उद्धार हस्तनिर्मित बोमा उद्धार पिसते अঞ্চলটোত উত্তেজনা পুনৰবাৰ জনায়েছো কাছাৰৰ অহোম মিজোৰাম সীমান্তত উত্তেজনা সীমান্তৱৰ্তী লাইলাপুৰ খুলিছৰাত বোমা উদ্ধাৰ হস্তনিৰ্মিত বোমা উদ্ধাৰৰ পিছতে অঞ্চলটোত এক উত্তেজনাৰ সৃষ্টি হৈছে কাছাৰৰ অহোম মিজোৰাম সীমান্তত উত্তেজনা সীমান্তৱৰ্তী লাইলাপুৰ খুলিছৰাত উদ্ধাৰ হৈছে এটা বোমা আৰু হস্তনিৰ্মিত বোমা উদ্ধাৰৰ পিছতে অঞ্চলটোত উত্তেজনাৰ সৃষ্টি হৈছে रहार डिमोट निशा संघटित है एक भयंकर दुर्घटना एखन टाटा मोबाइल और एखन हुंडा क्रेटार माजत संघर्षत मृत्यु है एजन लोकर मृत लोकजनर टाटा मोबाइल खनर हेंडीमेन विष्णु बर्मन मृत लोकजनर घर गोसाईगर कुसुम तलात जानिब परा मते गुलाघाटर परा गुवाहाटी अभिमुखे आहि थका AS25DC0946 नम्बर टाटा मोबाइल मिनि ट्रक खनर जान्त्रिक विजुति घटात रहार डिमोट पथर ऊपर रखा हेंडीमेन विष्णु बर्मने गाड़ी तलत सोम मेरामती कर AS01BU0055 नम्बर हुंडा क्रेटा गाड़ी टाटा मोबाइल खन पिछफल प्रचंड खुंदा मारे फल टाटा मोबाइल खन तलत काम विष्णु बर्मनर गार ऊपर टाटा मोबाइल खन चलि जाए पिछत ततक हेंडीमेन जनक हस्पताल निया है जद पथते मृत्यु है विष्णु बर्मनर उत्तर गुवाहाटीत सक्रिय माटिर दलाल उत्तर गुवाहाटीर उत्तर फुलुंगात बृहत् भूमि दखल बिघाय बिघाय सरकारी भूमि दखल करिछे ओसिनाकी लोके प्राय 735 बिघा सरकारी भूमि दखल करि बिक्री भू माफियार दखल करा भूमित निर्माण प्रकांड प्रकांड देवाल एकांश दलाले लाख लाख टकात बिक्री करिछे सरकारी भूमि राजहुवा उपासनास्थलीओ दखल करिछे भू माफियाय सरकारी भूमित निर्माण हैछे अवैध डेम গোটেই গুৱাহাটীৰ মানুহে মাটিখিনি যে গোটেই মাৰোৱাৰী সোমাই গৈছে 17 নম্বৰ দাগ হৈ থাকে নাই আৰু এইটোতো জালুকবাৰী সমষ্টিত পুৰা একেবাৰে মানে কব চালেতো চিয়ামৰ সমষ্টিত পুৰা অলপ ফেৰি চলি গৈছে খুব কিনা বেচা চলি গৈছে আপুনি চাওক আগত যাওক গোটেই ৱাল এনেকুৱা কিজনে আমাৰ চাংচাৰীতো এনেকুৱা ৱাল নাই আপুনি চাওক এই কিমান 10 ইঞ্চি ৱাল মাৰিছে ৱাল মাৰি আছে মাৰাই মাৰি আছে বিক্ৰী কৰা চলি আছে এইটো আপোনাৰ একফালে দালাল ধৰিছে আৰু একফালে ইয়াত দালাল আৰম্ভ হৈ গৈছে দালাল যেতিয়া জেলত সোমাইছে তেতিয়া ইয়াত বিক্ৰী হৈছে আগত বিক্ৰী তেনেকুৱা হোৱা নাই দালাল ধরার পিছত ইয়াত হইছে আমার উত্তর গুয়াহাটি সার্কেল অফিসার জব আর হইছে তেওলোকে আমি কও কি এটা হেতি করব দিব না তেওলোকে কই উচ্ছেদ করে দিছো আর এওলোকে হেতি নকরে এবা পারে আর কিন্তু আকো আহি এই আকো বেশি হয় আহি এটু তা মানে কি কথা তেওলোকে তা মানে আহি ফেলে এতে কই কি আমাক গাবর মানুহ নি কয় তোমালোকে হেতি করা এওলোকে আর হেতি মানে এইবার পারে এতে বিদায় দিবা লাগব আর কিন্তু কোত বিদায় দিব বেশি হে মানে মানে কিছু মানে অসিনাক্ত মানে হই বেশি হে কোন কোন উচ্চ নছলা সার্কেল অফিসার উত্তর গুয়াহাটি আমার সার্কেল অফিসার আইছে নছলালে কোত আছিল আমার খালি গাওখন কই যাই বলে এইবার পারে এত নাহে উচ্চ তো হেরি করব নাহে আর চিন্তা করব না লাগে থাক কিন্তু আকো আহি আহি আকো হে তেওলোকে বেশি হে উৎপাত করে আকো হেতি করে আহি ফেলে আমি আমাৰ ফ্ৰন্টলাইন স্বাস্থ্যকৰ্মীসকলৰ বিষয়ে বহু শুনিছো যিয়ে মহামাৰীৰ সময়ত সম্পূৰ্ণ তৎপৰতা দেখুৱাইছিল কিন্তু এই যুদ্ধত সেয়াই একমাত্ৰ নহয় ফ্ৰন্টলাইন কৰ্মীসকলে এই যুদ্ধত তেওঁলোকৰ সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছিল তেওঁলোকে নিজৰ কামক সদায় আগত ৰাখিছিল আৰু সকলোৰে কাম সহজ কৰি তুলিছিল নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ টীকাকৰণ সম্পৰ্কীয় বিশেষ সজাগতা অভিযান সঞ্জীৱনী শ্বৰ্ট অফ লাইফে লগ পাইছিল কুলুৰাম ভাটিক যিগৰাকী টীকাকৰণ সমন্বয়ক হিচাপে কৰে কাম আমাৰ সঞ্জীৱনী চেম্পিয়ন কুলুৰাম ভাটি
जोधपुर सहर कर्मस्थल उपस्थित है कालुराम भाटी एवं दायित्व कोविड टीकाकरण क्षेत्र समूह परिचालना तथा पर्यवेक्षण करा कोविड के टाइम में डाटा एंट्री का काम किया था कोविड की सर्वे रिपोर्टें भेजना सर्वे टीमों को भेजना व सर्वे टीमें बनाना दिल्ली की और उनके साथ जाके सुपरविजिंग करना और अभी मैं कोविड वैक्सीनेशन में सुपरविजिंग का कार्य कर रहा हूँ प्राय दो बसर बयसते ही कालुराम संक्रमित है पोलियो रोग और तेतियारे पुराय चलाफुरा करिब नोवारे कालुरामे मैं अपने आप को एक सक्षम व्यक्ति मानता हूँ और जो भी काम होता है मैं अच्छे सक्षम आदमी से ज़्यादा काम कर लेता हूँ ये मेरी क्षमता है और मैं कुछ सोचता हूँ कि सक्षम आदमी से अच्छा काम करूँ और मैंने वो कोविड में किया था तो जो भी मैं जन सेवा के लिए जो भी जनता के तो जो भी काम मुझे दिया जाता है वो मैं पूर्ण रूप से करता हूँ और लगन है कि भाई ये काम पूर्ण रूप से करके देना है जनता की सेवा करने का काम है अपने दो लेग हैं अपन चल के भी इतना नहीं कर रहे हैं जितना वो कर रहे हैं मैं बहुत ज़्यादा मोटिवेट हुई हूँ और एक बहुत ज़्यादा ये इंस्पिरेशन मिला है कि हमें भी ऐसा हार्ड वर्क करना चाहिए केवल आगशारीर स्वास्थ्यकर्मी सकले नासिल जी सकले कोविड महामारीर समयत मानुहक सेवार कामत ब्रती होय आसिल आरु इयार माजते कालुरामे प्रेरणा जुगाय आहिसे निजर एई कामत आगबाढ़ी मानुहक सेवा करिबलै केतियाउ छुटी नुलुवाकै काम करि कालुराम आजि आमार माजर संजीवनी चैम्पियन हिसाबे परिगणित होइसे तो हमें जी की पर्सन हुआ करते हैं ऐसे लोग हैं जो कि पर्दे के पीछे है लेकिन इनकी वजह से ही ये प्रोग्राम सक्सेस हो पा रहे हैं मेरी जिंदगी का ये उसूल है कि खामोशी से बनाते रहो अपनी पहचान हवा खुद गुनगुनाएगी नाम तुम्हारा অধিক ভয়াবহ হৈছে হাতী মানুহৰ সংঘাত দিনে নিশাই হাতীৰ এটা বৃহৎ জাকে নুমলীগড়ৰ ভিন্ন প্ৰান্তত চলাইছে ত্ৰাস বিগত দুটা মাহত হাতীৰ আক্ৰমণত ১২জনকৈ লোকে প্ৰাণ হেৰুৱাৰ বিপৰীতে কেইবাটাও বন্য হস্তীয়ে মৃত্যুক আঁকোৱালি লয় তাৰ সমান্তৰালভাৱে দুটা মাহত ৫০টাকৈ অধিক পৰিয়ালৰ ঘৰ ভাঙি তহিলং কৰিছে হাতীয়ে মৰণিৰ তেলীয়া গাঁও পথাৰ ঢলাগাঁও পথাৰ ঢলাগুৰি পথাৰতে দিনে নিশাই শ বিঘা শালি ধানৰ খেতিপথাৰ খাই গছকি তহিলং কৰিছে হাতীয়ে বিগত দুটা মাহত দেখা পোৱা গৈছে নুমলীগড়ৰ সমগ্ৰ অঞ্চলটোত হাতীৰ আক্ৰমণত প্ৰায় ১২জনকৈ লোকে প্ৰাণ হেৰুৱাৰ বিপৰীতে কেইবাটাও বন্যহস্তীয়ে মৃত্যুবৰণ কৰিছে আৰু শ শ হেক্টৰ কৃষিভূমি খাই অনিষ্ট কৰিছে মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত বকিয়াল খণ্ড বন বিষয়াৰ বনকৰ্মী তথা বন বিষয়া আছে মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম শেহতীয়াকৈ আপোনাৰ যিটো অঞ্চল বকিয়াল এই অঞ্চলত আচলতে কেনেকুৱা হাতী মানুহ সংঘাতে কি ৰূপ পাইছেগৈ ইয়াত মানে হাতীৰ সমস্যা বহুত হৈছে মানে একে সময়তে মানে চাৰি ঠাইমানত মানে হাতী ওলায় একে টাইমতে সেইকাৰণে মানে আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ কিন্তু তথাপিও আমি মানে কি কণ্ট্ৰল কৰিব পৰা নাই মানে কিয় হ'বলৈ পাইছে আপোনালোকে যিহেতু বন বিষয়া হৈছে আপোনালোকে কি দেখিছে বনাঞ্চলৰ অভাৱ নে খাদ্যৰ অভাৱ মানে বনাঞ্চলত মানে তেনেকুৱা সিহঁতৰ খাদ্য পাতি নোহোৱা হৈছে চাগে সেইকাৰণে আমাৰ আহি গৈছে পথাৰবিলাকত ধান খাব আহি গৈছে তেনেকুৱা এটা সমস্যা হ'ব পাৰে বৰ্তমান যিকেইটা হাতী জাক আছে কিমান আছে হাতীৰ জাক প্ৰায় ১৩০ৰ পৰা ৪০ৰ ভিতৰত আছে পোৱালিও আছে পোৱালি বহুত আছে পোৱালি নাই বুলিও ১২টাৰ ওপৰত আছে পোৱালি মানে কি হয় আমি জৰ জবস্তি যে হাতীখিনি খেদিব পঠাওঁ না পোৱালিবিলাক মানে কি এটা মৃত্যুমুখত পৰা বুলি এটা চান্স থাকে মানে যিহেতু আমি ফায়াৰিং কৰিহে হাতীখিনি খেদিব লাগিব তেতিয়া মানে হয়তো দহ গাঁতত পৰি যাব নাইবা সিহঁতৰ খোজ পৰি যাব সেইকাৰণে মানে আমাৰ ভয় লাগে মানে বহুত সৰু সৰু পোৱালি আছে এমেহীয়া পোৱালি আছে ডেৰমেহীয়া পোৱালি আছে পাঁচমেহীয়া পোৱালি আছে তাৰ বাবে আমি বহুত সমস্যাৰ সন্মুখীন পৰিছোঁ আমি মানে আপোনালোকে হাতী খেদিবলৈ এতিয়া আচলতে অপাৰগ হৈছে কাৰণ দেখা পোৱা গৈছে নিশাটো বাদে এতিয়া দিনতো হাতী থাকে তাতে গাঁৱৰ মাজত থাকে আপোনালোকে খেদিবলৈ মানে অপাৰগ হৈছে মানে কেনেকুৱা সমস্যা হয় চাৰিওপিনৰ পৰা মাপলিকে মানে টৰ্চবিলাক মাৰি থাকে আমি মানে হাতী চাৰিতে কোন চাইডে ওলাম তেনেকুৱা হৈ যায় মানে ৰাতি দিনতো তেনেকুৱা এটা সমস্যাত আমি ভুগোঁ মানে মানে এতিয়া দিনে নিশাই ইয়াতে হাতী ওলায় দিনে নিশাই ওলাই আছে প্ৰায় আমি শুব পোৱা নাই এদিনো আমি শুব পোৱা নাই আমি শেহতীয়াকৈ মৰঙী পথাৰত হাতী মানুহৰ যি সংঘাত সেই সংঘাতে কি ৰূপ পাইছেগৈ এইটো বহলাই কোৱা কোনো প্ৰয়োজন নাই হাতী মানুহৰ সংঘাত আচলতে খাদ্য সংকটত পৰি হাতীজাক এতিয়া বনাঞ্চলৰ পৰা জনাঞ্চললৈ প্ৰৱেশ কৰে
আর এই হেৰিয়াতে তাৰমানে মানুহ কৃষকসকলে যিকোনো পদ্ধতি অবলম্বন কৰে খেতিডৰা বচাবৰ কাৰণে। ইয়াত এটাই আমি চৰকাৰৰ প্ৰতি এটা আহ্বান জনাম যে বনাঞ্চলখিনি সংৰক্ষিত কৰক, পুনৰ বনাঞ্চলত গছ গছনি ৰোপণ কৰক, হাতীৰ কাৰণে পৰ্যাপ্ত পৰিমাণৰ যদি খাদ্য আমাৰ বনাঞ্চলত থাকে তেতিয়া ইয়াত মৰঙিত বা অসমতে হাতী মানুহ সংঘাতটো নাইকিয়া হ'ব, কিন্তু সংকুচিত বনাঞ্চলৰ ইয়াৰ এটা মূল কাৰণ হৈ পৰিছে। হয়, মূলত খাদ্যৰ অভাৱৰ বাবেই এনেদৰে জাক জাক বন্যসচী বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত ত্ৰাসৰ সৃষ্টি কৰিছে। আৰু বিশেষকৈ আমি ক'ব লাগিব মৰঙি মৌজাৰ যিসমূহ শালি ধানৰ খেতিপথাৰ, সেই খেতিপথাৰবোৰ আচলতে এতিয়া বন্যসচীয়ে দিনেই হওক বা দিনতেই হওক বা নিশাতেই হওক আচলতে সেই খেতি পথাৰসমূহ খাই অনিষ্ট কৰিছে। আৰু এনেদৰে ৰাজ্যৰ সমান্তৰালভাৱে আচলতে নুমলীগড়তো দেখা পোৱা গৈছে যি হাতী মানুহৰ সংঘাত, সেই সংঘাতে অধিক ভয়াবহ ৰূপ ধাৰণ কৰিছে। আৰু ইয়াৰ লগে লগে সময় হৈছে ইভিনিং হেডলাইনছৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ। মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম।